বৰপেটা সত্ৰৰ সত্ৰাধিকাৰ প্ৰভু বশিষ্ঠ দেৱ শৰ্মা প্ৰভু আহি প্ৰথম বৰপেটা মেডিকেল কলেজত আছিলে। তাৰপিছত আমাৰ যোগাযোগ কৰা হ'ল, যোগাযোগ কৰি তাত বৰপেটা মেডিকেল কলেজৰ অধ্যক্ষৰ পৰামৰ্শমতে আমি ইয়ালৈ লৈ আহিবলৈ দিলোঁ গুৱাহাটী মেডিকেল কলেজলৈ। আৰু ইয়াত গুৱাহাটী মেডিকেল কলেজৰ ইতিমধ্যে প্ৰিন্সিপাল আৰু যিকেইটা বিভাগ তাৰ লগত জড়িত, গেষ্ট্ৰণ্টলজি, মেডিচিন, কাৰ্ডিঅ'লজি, সকলো বিভাগৰ মুৰব্বীসকল আহি তেখেতৰ স্বাস্থ্য পৰীক্ষা কৰিলে। এতিয়া তেখেতসকলে চাই পেলাই কৈছে যে যথেষ্ট ষ্টেবল হৈছে আৰু চিকিৎসা তেখেতসকলে আৰম্ভ কৰিছে। আৰু তেখেতৰ আমি সু আৰোগ্য কামনা কৰিছোঁ আৰু আমি ৰাজ্য চৰকাৰৰ তৰফৰ পৰা তেখেতৰ সকলো চিকিৎসা বিনামূলীয়াভাৱে কৰিবলৈ আমি মেডিকেল কলেজৰ অধ্যক্ষক জনাইছোঁ। তেওঁ কি ৰোগত আক্ৰান্ত হৈছে আচলতে? তেখেতে আচলতে কেইবাটাও ৰোগ আছে, কিন্তু তাৰ ভিতৰত বৰ্তমান গেষ্ট্ৰ সমস্যাটো বেছি।